কত হেৰাল দীপাংকৰ বৰ্মন? এই পৰ্যন্ত দীপাংকৰক গ্ৰেপ্তাৰ কৰিবলৈ অসমৰ্থ স্মাৰ্ট অসম আৰক্ষী। ৰাজ্যৰ ট্ৰেডিং কেলেংকাৰীৰ অন্যতম মূল সূতা দীপাংকৰ বৰ্মনৰ কোনো সুসূত্ৰই উলিয়াব পৰা নাই স্মাৰ্ট অসম আৰক্ষীয়ে। ডিবি ষ্টকৰ নামত ধন দুগুণ কৰাৰ টোপ দি ৰাজ্য তথা বহিৰাজ্যৰ 22,000 লোকৰ 7,000 কোটি টকা ধন আত্মসাত কৰি পলায়ন কৰা দীপাংকৰ বৰ্মন এতিয়া অন্তৰ্ধান। দীপাংকৰ বৰ্মন ক'ত সেই সন্দৰ্ভত মুঠেও তথ্য নাই অসম আৰক্ষীৰ হাতত। ইয়াৰ মাজতে ডিজিপি জিপি সিঙৰ মন্তব্য, কিমান দিনলৈ পলাই থাকিব দীপাংকৰ বৰ্মন? ডিজিপিগৰাকীৰ মতে সমগ্ৰ কেলেংকাৰীৰ ডিজিটেল সাক্ষ্য লোৱা হৈছে। তদুপৰি অসম আৰক্ষী, CBI, ED, আয়কৰ বিভাগ আৰু ফাওৱে যৌথভাৱে অসমৰ ট্ৰেডিং কেলেংকাৰীৰ তদন্ত কৰি আছে। কিমান দিন পলাব আহিব? আৰু মই যে আপোনালোকক আগতেও কৈছিলোঁ, এইবোৰ গোটেইখিনি কেছটো টেকনিকেল এভিডেন্স বেছড। আপোনালোকক মই আগতেও সেই কথাটো কৈছিলোঁ, XYZ যিয়ে হওক অন্তত আৰক্ষীৰ হাতত পৰিবই, আৰু যিটোকে কমপ্লিটলি এভিডেন্স ডেটা বেছড, ডিজিটেল এভিডেন্স বেছড, কোনো সেইটোৰ পৰা হাৰি যাব নোৱাৰে। কোনে পইচা দিছে তাৰ ডিজিটেল এভিডেন্স আছে, ক'ত লগাইছে, কি লগাইছে, কেনেকৈ লগাইছে, তাৰ কমপ্লিট এভিডেন্স আছে। আৰু এতিয়া যিটোকে আমি গোটেই এজেঞ্চিটো আমি একলগ হৈ কাম কৰি আছোঁ, CBI আছে, ED আছে, ইনকাম টেক্স আছে, FIU আছে, গোটেইখিনি একেলগ হৈ যেতিয়া কাম কৰি আছোঁ, হাৰি যোৱা কোনো কাৰণেই নাই, কোনো পদে হাৰি যাব নোৱাৰে। লক্ষণীয় যে দীপাংকৰ বৰ্মনৰ পেয়সী, পিতৃ মাতৃ ট্ৰেডিং কেলেংকাৰীত জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছে। ইফালে লক্ষণীয়ভাৱে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত থকা শিৱসাগৰৰ ট্ৰেডিং বেৰণ স্বপ্ননীল দাসক পুনৰ জিম্মাত লৈছে দিছপুৰ আৰক্ষীয়ে। জানিব পৰা মতে স্বপ্ননীল দাসৰ ধনৰ উৎস সন্দৰ্ভত অসম আৰক্ষী, CBI, ED, আয়কৰ বিভাগ আৰু ফাওৱে পৃথকে পৃথকে জেৰা চলাব স্বপ্ননীল দাসক। ভিডিঅ' জাৰ্ণেলিষ্ট হৰি বড়োৰ সৈতে মছফিক হুছেইন, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।